বাইকণ্ঠ সুন্দরী হোটেলত আছিল যুবক। ওলাই আহি চকু কপালত, হাতত বাইকৰ চকা আৰু টেংকি লৈ কোন এইজন থানাৰ সন্মুখত। দৃশ্যটোলৈ মন কৰক, বাইকৰ চকা বাইকৰ টেংকি লৈ নুনমাটি থানাত যুবক। ঘৰৰ সমীপৰ পৰাই আৰক্ষীয়ে আটক কৰে যুৱকজনক, কাৰণ সুন্দৰী হোটেলৰ বাহিৰত যুৱকজনে কৰিছিল কাণ্ড। শনিবাৰে পুৱতি নিশা নুনমাটিস্থিত সুন্দৰী নামৰ হোটেলৰ পাৰ্কিঙৰ ওপৰত থকা চিচিটিভিটো ভাঙি এখন 220 পালচাৰ বাহনৰ পৰা তেলৰ টেংকি, বেটাৰী আৰু এটা চকা চুৰি কৰি লৈ যায় চুৰটোৱে। ৰাতিপুৱা শুই উঠি বাইকখন দেখি গৰাকীৰ উঠিল চকু কপালত, কি এয়া! দুচকীয়া বাহনৰ গৰাকীৰ এজাহাৰৰ ভিত্তিত নুনমাটি আৰক্ষীৰ জালত পৰিল সুন্দৰী হোটেলৰ বাহিৰত কুৎসিত কাণ্ড কৰা চুৰটো। ধৃত চুৰটো নুনমাটি বিষ্ণুৰাভা নগৰৰ অভিষেক মেধি। ঘৰৰ সমীপৰ পৰাই আৰক্ষীয়ে আটক কৰে চুৰটোক। নুনমাটিৰ পৰা জয়ন্ত দাসৰ ৰিপৰ্ট, টাইম 8।